Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা। আজি মই লৈ আহিছোঁ কেইটামান কনফিউজিং শব্দ আৰু এই শব্দকেইটাৰ বিষয়ত আলোচনা কৰিবলৈ ওলাইছোঁ। বহুত ক্ষেত্ৰত এই শব্দকেইটাই আমাক অকণমান অসুবিধা নিদিয়া নহয়। শব্দকেইটা হ'ল যে সামওয়ান সামবডি, এভৰিওৱান এভৰিবডি, নো ওৱান নো বডি, এনেকুৱা শব্দ আৰু আছে দুটামান, মই কৈ দিম। তো কথাটো হৈছে কি, ইয়াত চোৱা একচুৱেলি কি হয়, সাম ওৱান আৰু সাম বডি এই দুয়োটা শব্দৰ মিনিং কিন্তু একেই হয়, মিনিং একেই হয়, কিন্তু ব্যৱহাৰৰ ক্ষেত্ৰত আমি অকণমান এটা ডিফাৰেঞ্চ ৰখাটো ভাল। আৰু এইটো কথা কোৱাৰ আগতে মই এটা কথা পুনৰ উনুকিয়াবলৈ খুজিছোঁ। আগতে মই কৈছিলোঁ মোৰ আগৰ ভিডিঅ'ত যে আমি ইংৰাজীটোক দুটা ভাগত ভগাই ল'ব পাৰোঁ। আমি এই ভাগ দুটা হৈছে যে এটা হ'ল যে ফৰ্মেল ইংলিছ আৰু এটা হৈছে যে ইনফৰ্মেল ইংলিছ। আৰু আগতে কোৱাই হৈছিলে, পুনৰ কৈছোঁ মই, যে যিটো ভাষা আমি বাতৰি কাকতত পাওঁ, টেক্সটবুকত পাওঁ, টিভি ৰেডিঅ'ৰ বাতৰিত পাওঁ, মেলে মিটিঙে যিটো কথা কওঁ, সেয়া হ'ল ফৰ্মেল ভাষা। আৰু আমি ঘৰুৱাভাৱে যি কথা পাতোঁ, বন্ধু বান্ধৱৰ লগত বজাৰে সমাৰে যিটো ভাষা কওঁ, সেয়া হৈছে ইনফৰ্মেল ভাষা। তো গতিকে এই কথাটো আমি সদায় মনত ৰাখিব লাগিব, কাৰণ বহুত ক্ষেত্ৰত দেখা যায় যে বহুতে ইংলিছ কয় কিন্তু তেওঁলোকে কিছুমান এনেকুৱা ফৰ্মেল ইংলিছ ব্যৱহাৰ কৰি দিয়ে ইনফৰ্মেল কথা কওঁতে, শুনোতে খুব বেয়া লাগে। তো আৰম্ভ কৰিছোঁ। তো সাম ওৱান সাম বডি, এই যে শব্দ দুটা আছে, দুইটাৰে অৰ্থ একে, কিন্তু কথা হ'ল যে আমি ফৰ্মেল ইংলিছত সাম ওৱান ব্যৱহাৰ কৰোঁ আৰু ইনফৰ্মেল ইংলিছত আমি সাম বডি ব্যৱহাৰ কৰোঁ। মই যদি কওঁ যে সাম ওৱান হেজ কাম, কোনোবা আহিছে, আৰু মই এনেকৈ ক'ব পাৰোঁ যে সাম বডি হেজ কাম, কোনোবা আহিছে, দুয়োটা চেণ্টেন্সেই নিজৰ নিজৰ ঠাইত শুদ্ধ। কিন্তু মই আগতে কোৱাৰ দৰে যে সাম ওৱান যেতিয়া ব্যৱহাৰ কৰিছোঁ, এইটো এটা ফৰ্মেল ইংলিছৰ উদাহৰণ, আৰু সাম বডি যদি ব্যৱহাৰ কৰিছোঁ, সেয়া হ'ল ইনফৰ্মেল ইংলিছৰ উদাহৰণ। এই কথাটো আমি কিন্তু মনত ৰখা ভাল। আৰু দেখা যায় বহুত ভাল ইংলিছ কোৱা ল'ৰা ছোৱালীও মই দেখিছোঁ, তেওঁলোকে কি হয়, সাম বডি আৰু সাম ওৱান এই শব্দ দুটাৰ তেনেকৈ একো ডিফাৰেঞ্চ নাৰাখে, কওঁতে সাম ওৱানে কয় বহুতে, কিন্তু কথাটো সেইটো নহয়। মনত ৰাখিব লাগিব যে আমি সাধাৰণ কথা বতৰাত ইনফৰ্মেল ইংলিছত আমি কিন্তু সাম বডি ব্যৱহাৰ কৰাটোহে বেছি ভাল, কথাটো এইটো। তো ছিমিলাৰলি সাম ওৱান সাম বডি, নো ওৱান নো বডি, তো একেই কথা। তো নো ওৱান আৰু নো বডি এই শব্দ দুটাৰ মিনিংটো কি বাৰু, এইটো অসমীয়াত ক'লে হয়তো অকণমান নিমিলে, আচলতে কোনেও নহয় তেনেকুৱা এটা মিনিং কৰিলে নিমিলিব বাক্য ক'লে, বাক্যটোত কিন্তু ইয়াৰ অৰ্থটো আমি ধুনীয়াকৈ পাব পাৰোঁ। চ' মই যদি কওঁ যে নো বডি শ্বুড গ', কোনেও যোৱা উচিত নহয়, কোনেও যোৱা উচিত নহয়, নো বডি শ্বুড গ' এণ্ড নো ওৱান শ্বুড গ', কোনেও যোৱা উচিত নহয়। এই যে দুটা কথা মই ক'লোঁ, দুইটা চেণ্টেন্সেই নিজৰ নিজৰ ঠাইত শুদ্ধ, কিন্তু কথা হ'ল একেই কথা যে আমি যদি ফৰ্মেল ইংলিছত ক'বলগীয়া হয় তেতিয়া আমি ক'ম যে নো বডি শ্বুড গ', কোনেও যোৱা উচিত নহয়। আৰু সেই একে কথাটোকে আমি যদি ইনফৰ্মেল ইংলিছত কওঁ তেতিয়া কিন্তু আমি ক'ম যে নো বডি শ্বুড গ', কোনেও যোৱা উচিত নহয়, কথাটো এনেকুৱা ধৰণে আগবাঢ়ে। ছিমিলাৰলি আমি ধৰিব পাৰোঁ যে এভৰিবডি এভৰি ওৱান, এভৰিবডি সকলোৱে, এভৰি ওৱান সকলোৱে, মিনিং একেই হয়। ইয়াতো কথাটো একে হয় যে এভৰিবডি, এভৰিবডিটো হৈছে ইনফৰ্মেল ইংলিছ, ইংলিছত আমি ব্যৱহাৰ কৰোঁ এভৰিবডি, আৰু এভৰি ওৱান যদি কওঁ সেয়া আমি কিন্তু ফৰ্মেল ইংলিছতহে কওঁ, কথাটো এনেকুৱা। তো একেই কথা হ'ব পাৰে, তো এভৰি ওৱান হেজ কাম, সকলোৱে আহিছে, এইটো হ'ল ফৰ্মেল ইংলিছ, আৰু এভৰিবডি হেজ কাম, এইটো হ'ল ইনফৰ্মেল ইংলিছ, কথাটো এনেকুৱা। তো আৰু এটা শব্দ থাকে তেনেকুৱা, এনি ওৱান এনিবডি,
তো তাতো সেই একে কথাই হ'ব যে এনি ওৱান ক'ত ব্যৱহাৰ কৰিম আমি এনি ওৱান ব্যৱহাৰ কৰিম ফৰ্মেল ইংলিছত ওৱানটো সদায় ফৰ্মেল মনত ৰাখিবা আৰু এনি বডি বডি যদি ব্যৱহাৰ কৰিছা সেইটো ইনফৰ্মেল ইংলিছৰ শব্দ একে কথা হ'ব তো এনি বডি কেন ডু ইট এইটো সকলোৱে কৰিব পাৰে যিকোনো মানুহে কৰিব পাৰে তেনেকুৱা অৰ্থত এনি বডি ইউজ কৰিছোঁ কিন্তু মই যদি কওঁ যে এনি ওৱানো ক'ব পাৰি এনি বডিও ক'ব পাৰি খালি সেই মনত ৰাখিব কথাটো চিম্পল হয় বডি যদি ব্যৱহাৰ কৰিছা জানিবা এইটো তুমি ইনফৰ্মেলি কৈ আছা আৰু যদি ফৰ্মেল ইংলিছতহে একে কথাটোকে ক'ব লাগে তেতিয়াহ'লে আমি কিন্তু ওৱানকেইটাহে ব্যৱহাৰ কৰিম কথাটো এনেকুৱা তো এই ডিফাৰেঞ্চটো মানি চলিব পাৰিলে ভাল তো এইখিনি কথা শেষ কিন্তু যিহেতুকে সময় আছে মই আৰু অলপমান কথা ক'ব খুজিম এইটো হৈছে এটা বেলেগ কথা দেই ইয়াত আমি আৰু দুটা শব্দ লৈছোঁ এনেকুৱা য'ত আমাৰ কনফিউজন থাকে আৰু সেই শব্দ দুটা হৈছে এটা হ'ল এভৰিডে তো এভৰিডেটো কওঁতে কি হয় দুটা মানে একেই হয় এভৰিডে কওঁতে কি হয় এভৰি আৰু ডে স্পেলিংটো ভাঙি পেলাই দুটা শব্দ কৰি লিখিম নে এভৰিডে এটা শব্দ কৰি লিখিম কথাটো এইটো লিখাৰ সময়ত বা কোৱাৰ সময়ত অলপ ডিফাৰেঞ্চ এটা আহে তো ইয়াতে ক'বলগীয়া কথা অলপ থাকে কি হয় আমি যদি ভাঙি পেলাই লিখোঁ বা ভাঙি পেলাই কওঁ যে এভৰি ডে দুটা শব্দ কৰি কওঁ তাৰ মিনিংটো হয়গৈ যে প্ৰতিদিনে প্ৰতিদিনে এভৰি ডে আৰু সেই এভৰি আৰু ডে দুয়োটা শব্দকে লগ লগাই আমি যদি এটা শব্দ কৰি লিখোঁ নাইবা কওঁ তেতিয়াহ'লে কিন্তু তাৰ মিনিংটো বদলি যায় এভৰিডে এটা শব্দ যদি কৰি কওঁ তাৰ মিনিংটো কিন্তু সম্পূৰ্ণ বেলেগ হয় মিনিংটো হয়গৈ দৈনন্দিন দৈনন্দিন মই এটা উদাহৰণ দিলেই বোধহয় বস্তুটো আৰু বেছি ভালকৈ ক্লিয়াৰ হ'ব তো চোৱা যে মই প্ৰতিদিনে ব্ৰাছ কৰোঁ এভৰিডে মানে প্ৰতিদিনে তো মই প্ৰতিদিনে ব্ৰাছ কৰোঁ আই ব্ৰাছ এভৰিডে দুটা শব্দ প্ৰতিদিনে ইয়াত আমি ভাঙি ভাঙি কৈছোঁ কিন্তু যদি এটা শব্দ কৰি পেলাই কওঁ যেনেকৈ টুথপেষ্টৰ কথা কৈছোঁ মই টুথপেষ্টৰ কথালৈ এটা এক্সাম্পল দিম যে টুথপেষ্ট ইজ এন এচেঞ্চিয়েল কমোডিটি ইন আৱাৰ এভৰিডে লাইফ টুথপেষ্টটো আমাৰ দৈনন্দিন জীৱনৰ এটা এচেঞ্চিয়েল অত্যাৱশ্যকীয় সামগ্ৰী এনেকুৱা হ'ব পাৰে গতিকে এই ডিফাৰেঞ্চটো বিশেষকৈ লিখাৰ সময়ত মনত ৰখাটো অতিকে দৰকাৰী যদি আমি ক'বলগীয়া হয় যে প্ৰতিদিনে আই গ' টু মিট হিম এভৰি ডে মই তাক প্ৰতিদিনে লগ ধৰিবলৈ যাওঁ তেতিয়া কিন্তু সি দুটা শব্দ হৈ থাকে আৰু ইন আৱাৰ এভৰিডে লাইফ আমাৰ দৈনন্দিন জীৱনত পিছৰ পিনে যি কোৱা ক'বা যি ক'বলগীয়া হয় অনুযায়ী দৰকাৰ অনুযায়ী কিন্তু কথাটো মনত ৰাখিবা যে এই ডিফাৰেঞ্চটো এভৰি ডে প্ৰতিদিনে আৰু এভৰিডে এটা শব্দ দৈনন্দিন কথা ইমানেই যদি ভিডিঅ' ভাল পাইছা শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা কিন্তু হা নিজেও শিকিছা আনকো শিকিবলৈ দিয়া থেংক ইউ ছ' মাছ পুনৰ লগ পাম নেক্সট ভিডিঅ'ত বাই বাই